বন্ধুসকললৈ নাহৰ ব্লগৰ ফালৰ পৰা শুভেচ্ছা জনাই মই মোৰ আনটো ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। আৰম্ভণিতে আপোনালোকে দেখি হয়তো গম পাইছে মই আকৌ চাদৰ মেখেলাৰে ভিডিঅ'টো আগবঢ়াইছোঁ। এযোৰ কাপোৰ আৰু এইযোৰ কাপোৰ, এই দুইযোৰ কাপোৰ মই স্ক্ৰীন পেইণ্টিং কৰিছিলোঁ। এযোৰত গল্ডেন কালাৰ দিছিলোঁ আৰু আনযোৰত মানে এইযোৰত গল্ডেন আৰু পিকক গ্ৰীণ এই দুটা কালাৰ দিছিলোঁ। গল্ডেন কালাৰটো বেছিকৈ জিলিকা নাই যদিও বহুত ভাল লাগিছে, কিন্তু এইযোৰ কাপোৰত গল্ডেন কালাৰটো ইমান ধুনীয়াকৈ জিলিকিছে চাওকচোন। মই গাত লৈ দেখুৱাইছোঁ কি ধুনীয়াকৈ গল্ডেন কালাৰটো জিলিকিছে। এই আজাৰ ৰঙৰ কাপোৰযোৰত গল্ডেন কালাৰটো একদম ধুনীয়াকৈ সোণত সুৱগা হৈ ওলাই পৰিছে। এই চাওক কাপোৰযোৰ কিমান ধুনীয়া লাগিছে। চাদৰখন হৈ গ'ল, এতিয়া চাওকচোন মেখেলাখনতো মই ধুনীয়াকৈ দেখুৱাইছোঁ। চাওক মই গছৰ পাত আৰু এই ফুলটো দুটা ফুল কৰিছিলোঁ, এটা গছৰ পাত আৰু এই ফুলটো। মেখেলাখনতো মই এটা ডিজাইন দিছিলোঁ, গছৰ পাতটো এঠাইত দুটা আৰু এঠাইতে ফুলখিনি দিছিলোঁ। এয়া চাওক মই কেনেদৰে কাপোৰযোৰ কৰিছিলোঁ। এই স্ক্ৰীনখনত মই কালাৰটো দি পেলাই একদম হেঁচা মাৰি ব্ৰাছডালে কৰি গৈছিলোঁ। আৰু স্ক্ৰীনখনত দেখিছে নহয় কাগজ দিয়া আছে, সেই কাগজ দিয়াখিনি কি আছিল জানেনে? বেলেগ ফুল আছিল। সেইকাৰণে মই টেপ দি পেলাই সেই কাগজ দি পেলাই মাৰি লৈছিলোঁ এইখিনি ফুল। এয়া চাওকচোন কি ধুনীয়াকৈ গল্ডেন কালাৰৰ পাতটো একদম জিলিকি উঠিছে আৰু ধুনীয়াকৈ বহি গৈছে। আৰু হেঁচা মাৰি দিলে ধুনীয়াকৈ কালাৰটো বহি যায়, কিন্তু ওপৰে দিলে কালাৰটো নবহা যেন লাগে। কি ধুনীয়াকৈ কাপোৰযোৰত কালাৰটো বহি গৈছে। মই প্ৰথমে ছাইডকেইটা কৰি লৈছিলোঁ কাপোৰযোৰ। এয়া চাওক ইটো ছাইডেও পাতকেইটা দিছিলোঁ কাষত, আৰু এইটো ছাইডেও কাষত পাতকেইটা দিছিলোঁ, আৰু মাজত এই ফুলপাহ দিছিলোঁ। চাওকচোন এই ফুলপাহ কি ধুনীয়া হৈছে। এই পাহ ফুল দিছিলোঁ, মাজত এই ফুলপাহ দিছিলোঁ, আৰু বহুত ধুনীয়াকৈ ফুলপাহ জিলিকি উঠিছিল। এই স্ক্ৰীনখনতো মই কাষৰ ফুলপাহত তলেদি কাগজ লগাইছিলোঁ, আৰু যোনফালেদি মই কালাৰ কৰিছোঁ সেইফালেদি মই কাগজ লগোৱা নাছিলোঁ। পাৰিলে ওপৰ ফালেদিও কাগজ লগাই ল'ব লাগে। মোৰ খৰধৰ হোৱাত ওপৰ ফালেদি কাগজ লগোৱা নাছিলোঁ, কিন্তু ইখন স্ক্ৰীনত ধুনীয়াকৈ কাগজ লগাই লৈছিলোঁ। চাওক মোৰ ফুলকেইপাহ হৈছে কি ধুনীয়াকৈ ফুলকেইপাহত কালাৰটো জিলিকি উঠিছে, ইমান ধুনীয়া লাগিছে নহয়। মই প্ৰথমতে ভাবিছিলোঁ এই কালাৰটোত গল্ডেন কালাৰটো জিলিকি নুঠিব, কিন্তু ইমান ধুনীয়াকৈ জিলিকি উঠিছে। মই আন এপাহ ফুল কৰি দেখুৱাইছোঁ আপোনালোকক। চাওকচোন সেই এচামুচ কালাৰে কেইবাপাহো ফুল কৰিব পাৰি, আৰু এই কালাৰটো শুকাই নোযোৱালৈকে কৰি থাকিব পাৰি। শুকাই গ'লেহে আকৌ এচামুচ দি কৰিব লাগে। এয়া চাওক মই স্ক্ৰীনখন উঠাই দিছোঁ, কি ধুনীয়াকৈ ফুলপাহ খাজে বহি গৈছে। আৰু এয়া চাওক মই তলফালেদি কাগজ লগাইছিলোঁ আৰু এইফালেদি কাগজ লগোৱা নাই, তথাপিতো ধুনীয়া লাগিছে। এয়া মোৰ কাপোৰযোৰ হৈ গ'ল। এই কাষেদি মই পাতখিনি কৰিছিলোঁ আৰু মাজত এই ফুলকেইপাহ কৰিছিলোঁ। লাইটৰ পোহৰত ইমান ধুনীয়াকৈ কাপোৰযোৰৰ কালাৰটো জিলিকি উঠিছে নহয়, দেখাত বহুত ভাল লাগিছিল। কাপোৰবিলাক কি জানেনে, কষ্ট কৰিলে দেখাতে ভাল লাগিলে বহুত ভাল লাগে। এয়া চাওক মই মাজে অকণমান ফুলৰ মেজাৰমেণ্টটো মানে বেয়া হৈছে যদিও দেখাত ভাল লাগিছে। ইমানো বেয়া নহয়, মানে দুই এপাহ ফুলত ইফাল সিফাল হৈছে, আৰু কিন্তু মানে তথাপিতো মই যিদৰে জোখ দি থৈছিলোঁ সেই জোখতে আকাত মানে ভাল হৈছে। কিন্তু কিছুমান ফুল হৈ যায় আৰু ইফাল সিফাল। এই স্ক্ৰীনখন অকণমান ডাঙৰ সৰু থাকে যে, সেইকাৰণে মানে অকণমান জোখৰ ইফাল সিফাল হৈ যায়। এই মোৰ কাপোৰযোৰৰ মেখেলাখন চাওকচোন কি ধুনীয়া লাগিছে। মেখেলাখনৰ মাজত মই এটা ডিজাইন দিছিলোঁ, তলত এক লাইন ফুল দিছিলোঁ, আৰু মাজত দুটা পাত দিছিলোঁ একেলগে। আকৌ ওপৰ লাইনতো কাষৰ দুটা লাইনত মই এটা পাত দিছিলোঁ। এয়া কাপোৰযোৰ আঁতৰৰ পৰা দেখাত ইমান ধুনীয়া লাগিছে নহয়, দেখিয়ে বহুত ভাল লাগিছে। এই কাপোৰযোৰ পিন্ধিলে আৰু ধুনীয়া লাগিব। মই আপোনালোকক গাত লৈতো দেখুৱাইছোঁৱে। আৰু ইযোৰ কাপোৰ চাওকচোন, ইযোৰ কাপোৰতো মই গল্ডেন কালাৰটো দি প্ৰথমতে কৰিছিলোঁ, কিন্তু গল্ডেন কালাৰটো জিলিকা নিচিনা নলগাত মই আকৌ পিকক গ্ৰীণ কালাৰটো দি কৰিছিলোঁ। এয়া চাওক মই স্ক্ৰীনখনত কি ধুনীয়াকৈ কাগজ মাৰি লৈছিলোঁ, তল ওপৰ দুইটা চাইডে কাগজ মাৰি লৈছিলোঁ। আৰু এয়া গল্ডেন কালাৰটো চাওকচোন ধুনীয়াকৈ বহি গৈছে। মোৰ গল্ডেন কালাৰটোৱে কাপোৰযোৰত মই জিলিকি নুঠিব বুলি ভাবিছিলোঁ, কিন্তু
কাপোৰযোৰ শুকাই যোৱাত বহুত ধুনীয়াকৈ জিলিকি উঠিছে আৰু এয়া চাওক মই আনপাহ পাত কৰি আপোনালোকক দেখুৱালোঁ সেই পাতখিলা ইমান ধুনীয়াকৈ খাজে খাজে ধুনীয়াকৈ বহি গৈছিল এয়া গোল্ডেন কালাৰটো এচামুচ মানহে মই দি লৈছিলোঁ তাৰপিছত হেঁচা মাৰি মাৰি স্কিনখন বহুৱাই ব্ৰাছেৰে হেঁচা মাৰি মাৰি দি ধুনীয়াকৈ মই পেইণ্টিং কৰি গ'লোঁ এয়া চাওক মোৰ কাপোৰযোৰ হৈ গ'ল আৰু মাজে মাজে মই এই পিকক গ্ৰীণ কালাৰটো দি দিছিলোঁ এটা পাত আৰু এয়া মাজে মাজে পাতটো দি দিছিলোঁ আৰু মাজৰ পাতখিনিত অকণ ঘনকৈ দিছিলোঁ মাজৰ যিখিনি জেগা সেই জেগাখিনিত পাতখিনি অকণ ঘনকৈ দিছিলোঁ সেইখিনি বুকুত পৰিব সেইকাৰণে মই সেইখিনি অকণ ঘনকৈ দিছিলোঁ আৰু আঁচলৰ জেগাখিনিত অকণ পাতলা পাতলাকৈ দিছিলোঁ ইমানো পাতলা নহয় অলপ পাতলা পাতলাকৈ দিছিলোঁ কিন্তু মাজৰ বুকুত পৰা জেগাখিনিত বেছি ঘনকৈ দিছিলোঁ এয়া চাওকচোন কি ধুনীয়া লাগিছে মোৰ কাপোৰযোৰ মোৰ হৈ গ'ল কিন্তু গোল্ডেন কালাৰটো লাইটৰ পোহৰত ধুনীয়াকৈ জিলিকি উঠিব আৰু এই পিকক গ্ৰীণ কালাৰটো যে সেইটোৰ চিকনা এটা আছে কিন্তু মানে কেমেৰাত ভালদৰে উঠা নাই কিন্তু এনেই লাইটৰ পোহৰত কিন্তু খুব ধুনীয়াকৈ পিকক গ্ৰীণ কালাৰটো ধুনীয়া চিকনা এটা গোল্ডেন চিকনা এটা জিলিকি উঠে আৰু গোল্ডেন কালাৰটোতো উঠেই কাপোৰকেইযোৰ কিন্তু বহুত ভাল লাগিছিল প্ৰথমতে মই ভাবিছিলোঁ গোল্ডেন কালাৰটো জিলিকি নুঠিব কিন্তু পিছত কৰি উঠাৰ পাছতে মানে কি শুকাই যোৱাৰ পিছত কাপোৰযোৰ দেখাত ইমানেই ধুনীয়া লাগিছিল নহয় মই গাত লৈ চালোঁ আৰু গাত লৈ চাওঁতেও দেখিছোঁ বহুত ধুনীয়া লাগিছে আপোনালোকে চাওকচোন কেনেকুৱা লাগিছে এয়া মই গাত লৈ চাইছোঁ এয়া যিখিনি ঘন অংশ আছিলে যিখিনি ঘনকৈ কৰিছিলোঁ সেইখিনি মই গাত লৈ চাইছিলোঁ ইলুটো শিলিটো দুইটা চাইড একে হৈ যায় অকণো ইফাল সিফাল নহয় এয়া চাওকচোন মই ইলুটি দিও চাইছোঁ শিলুটি দিও চাইছোঁ কি ধুনীয়া হৈ থাকে আৰু ধুনীয়াকৈ জিলিকি থাকে স্কিন পেইণ্টিঙত সেইটো এটা বেলেগ ফল মানে আৰু দুইটা চাইডে একে দেখা যায় সেইকাৰণে স্কিন পেইণ্টিংবিলাক বহুত ভাল লাগে আৰু মানে কি জানেনে এই স্কিন পেইণ্টিংটো কৰোঁতে অতি কম সময়তে হয় ইমান কম সময়তে হয় নহয় এই দুযোৰ কাপোৰ মই এঘণ্টাৰ ভিতৰতে কৰি পেলাইছিলোঁ মই মাটি আৰু টেবুল দুই ঠাইতে মই পাতি লৈছিলোঁ ধুনীয়াকৈ মেখেলাকেইখন টেবুলত কৰিছিলোঁ আৰু চাদৰকেইখন মই মাটিত কৰিছিলোঁ ইমান ধুনীয়াকৈ সহজতে সোনকালে হৈ যায় আৰু এয়া চাওকচোন মেখেলাখন কি ধুনীয়াকৈ মেখেলাখন জিলিকি উঠিছে আৰু চাদৰখনো কি ধুনীয়াকৈ জিলিকি উঠিছে নহয় গাত ল'লেহে গম পোৱা যায় এয়া মেখেলাখন মই বেছিকৈ দিছিলোঁ আৰু এই পিকক গ্ৰীণ আৰু গোল্ডেন কালাৰটো খুব ধুনীয়াকৈ জিলিকি উঠিছে বন্ধুসকল আপোনালোকৰ যদি এই ভিডিঅ'টো আৰু মোৰ কাপোৰকেইযোৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিবচোন বন্ধুসকল মোৰ এই কাপোৰকেইযোৰ অৰ্ডাৰৰ কাপোৰ আছিলে আপোনালোকৰ যদি ভাল লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰিবলৈ নাপাহৰিব দেই বন্ধুসকল